চক স্পষ্ট কথা, ৰূপজ্যোতি কুৰ্মী মইনী সমষ্টিৰ পৰাই পাঁচবাৰ ইলেকশ্যন খেলিছে। হাৰো জিকো এটা নিজৰ আত্মবিশ্বাস যে মই জিকিম, সেইকাৰণে মই তাৰ পৰা ইলেকশ্যন খেলিছোঁ। কোনোবা এজনে সমষ্টি সলনি কৰা আৰু এই এই সেইটোৱে কি বুজায়? কিছুমান ৰাজনীতিবিদে সলনি কৰিছে, হয়তো বিভিন্ন কাৰণ হ'ব পাৰে, কিন্তু এজন যদি নিজকে নেতা বুলি ভাবি পেলাই শেহতীয়াকৈ যদি আমি চাওঁ যে যে যি কলিয়াবৰ সমষ্টিত আছিল, সেই কলিয়াবৰ সমষ্টি কাজিৰঙা নতুন নামাকৰণ যদি হ'ল, সেই লোকসকলে 10 বছৰ এজন সাংসদক তেওঁকে ভোট দি জিকাই আছে, আৰু লাষ্টত গৈ পেলাই তেওঁৰ জনপ্ৰিয় লাহে লাহে কমি আহিছিলে শেষৰ ফালে। এইবাৰ ইলেকশ্যন তাত উঠাহেঁতেন হাৰিলেহেঁতেন চাগে। সেয়ে গৌৰৱ গগৈ বা অন্য কোনোবা কংগ্ৰেছৰ নেতাসকলে যি মানে ফিতাহি মাৰি কথা কৈ আছে, এইবোৰ তেনেকুৱাৰ মোৰ মই এইটোৱে ক'ব বিচাৰিম যে তেওঁলোকে মানে আকাশত চাং পতাৰ দৰে কথা পাতি আছে বা সপোন দেখি আছে, সেইটোৱে ক'ব বিচাৰিম। তাৰমানে বিধানসভাত আহিলে গৌৰৱ গগৈয়ে সফল হ'ব নোৱাৰিব? চক বিধানসভাত আহিলে বুলি মই মই বিধানসভা বুলি কথা নহয়, মই আকৌ কৈছোঁ, মই ৰূপজ্যোতি কুৰ্মী মোৰ নিজৰ মইনী সমষ্টিৰ পৰা মই ইলেকশ্যন খেলি আছোঁ। প্ৰত্যাহ্বান বিভিন্ন সময়ত আহিছিল, মই দলো এটা সময়ত সলনি কৰিছিলোঁ, হাৰিম জিকিম এনে মনত প্ৰশ্ন মোৰো আহিছিল, কিন্তু তাৰপিছত মোৰ এটা আত্মবিশ্বাস আছে মই জিকিম, কাৰণ মই কাম কৰিছোঁ, সেৱা কৰিছোঁ ৰাইজক। তেওঁৰ মানুহজনৰ জন সেৱাই কৰিব নোৱাৰিলে, ৰাইজৰ কাৰণে কামেই কৰিব নোৱাৰিলে, যাৰ কাৰণে তেওঁ সমষ্টি সলনি কৰিলে, আৰু সামাজিক মাধ্যমৰ এটা সুন্দৰ সুযোগ ল'লে, আৰু ছ'চিয়েল মিডিয়াৰ আৰু এই ফেচবুক বা ইনষ্টাগ্ৰাম এইবোৰত যুৱচামক অকণমান আকৰ্ষণ কৰিব চেষ্টা কৰিলে। আৰু আজি ৰাইজে যেতিয়া বানপানী হৈছিলে, 32 দিন মই নিজে মোৰ সমষ্টিত মই এটা এটা দিন ডায়েৰীত নোট কৰি ৰাখিছোঁ, এই এটা এটা দিন তাত আমি লাগি আছিলোঁ, কিন্তু সাংসদজনৰ মাত্ৰ এদিন পদাৰ্পণ, মাত্ৰ এদিন পদাৰ্পণ, মোক অকল কেইটামান সাহাৰ্য বান সাহাৰ্য লৈ পেলাই এদিনেই পদাৰ্পণ, এইটো মই কোৱা কথা নহয়। এতিয়া বিভিন্ন সময়ত বিভিন্ন সমস্যাই দেখা দিছে, সামাজিক সমস্যা হ'ব পাৰে, অন্য সমস্যা, ৰাইজে বিচাৰে সাংসদজনক, এতিয়া পোৱা নাই। আৰু মই আগতে কৈছিলোঁ যে তেওঁ যদি কিবা কাৰণে জিকেও, তেওঁ লোকসভা বা কিবা দায়িত্ব দিব, কাৰণ কেইজনমান সাংসদে জিকিব কংগ্ৰেছৰ পৰা যদি জিকে, আৰু তেওঁ কিবা এটা দায়িত্ব দিব তেওঁ সময় দিব নোৱাৰিব। আৰু ঠিক তেওঁক এতিয়া গৌৰৱ গগৈ যিজন যোৰহাটৰ সাংসদ, তেওঁক দিলে বিভিন্ন ৰাজ্যৰ 2-3টা ৰাজ্যৰ দায়িত্বত, তেওঁ লোকসভাত থাকে, বিভিন্ন ৰাজ্যত ঘূৰি ফুৰে, যোৰহাট লোকসভা ৰাজ্যৰ যিমো আছিলে মনৰ ভাৱ প্ৰকাশ কৰিবলৈ, এতিয়া প্ৰকাশ কৰিব পৰা সাংসদজনক দেখা পোৱা নাই। সাংসদজন ক'ল, কেইদিনমান আগত সাংসদজন কোন, এতিয়া সাংসদ ক'ত, এনেকৈ বোলে পোষ্টাৰ মাৰিবলৈ ল'ব যেন মোৰ লাগি আছে যোৱা লোকসভাপাখী ৰাইজে, কাৰণ সাংসদজনক বিচাৰি পোৱা নাই। সাংসদজন হেৰুৱা নিচিনাই এক প্ৰকাৰে, সাংসদজনক এতিয়া বিচাৰি পোষ্টাৰ মাৰিব, এতিয়া আকৌ তেওঁলোকৰ জৰিয়তে কি সপোন দেখি আছে মানে আকাশত চাং পতা, এইবোৰ সপোন নেদেখাই ভাল।